आज आको आहिलु बहुत दिन पिसत आपनालोकर मुरत आहिसु नतुन भिडिओ लई एतु आमार अहोमर एकदम जानी मानी ठाय होय काठनीबारी भारतर भितर प्राचीन रे बहुत धरनर इतिहास लिखा आसे आमार काठनीबारी माजत काठनीबारी बहुत धरनर तेनुका কথা লিখা আছে যোনটো নেকি 1947ৰ আগত ভাৰত স্বাধীনৰ আগৰো কিছুমান কথা আছে কাঠনিবাৰীত। সেই কাঠনিবাৰীতে মই আকৌ এবাৰ আহিছোঁ ষট পূজাৰ উপলক্ষে। তো চাওক বন্ধুসকল, এয়া হ'ল কাঠনিবাৰীৰ পথাৰৰ দৃশ্য, যি ব্ৰহ্মপুত্ৰ নৈ আৰু আমাৰ বাগানৰ মাজেৰে হৈ বিকালমুখৰ পৰা ওলাই অহা বৰগাং নদীৰ দৃশ্য আপোনালোকে দেখি পাই আছে। ব্ৰহ্মপুত্ৰ আৰু বৰগাং নদী ঠিক আপোনালোকৰ এইখিনিতে আপোনালোকে চাব পাৰিছে, এইখিনিতে যোগ হৈছে। ইয়াত এটা সুখময় পৰিৱেশ আছে আৰু এই যি দেখি আছে মোৰ পিছফালে নৈটো, এই নৈটো হ'ল বৰগাং নদী। বৰগাং নদীৰ সিটো পাৰে যি গাঁৱটো দেখি আছে, সেইটো গাঁৱকে মাজগাঁও নকনীয়া বুলি কোৱা হয়। ইয়াত বহুত প্ৰাচীন যুগৰ পূজা পালি করা হয়। সাব কন্টেক পিছত আকো বেক হম, মই বেক হই আপোনালোকক মই ছট পূজা কি ধরনের করা হয় তারও দৃশ্য দেখাম। তেতিয়ালোকে অপেক্ষা করিব, খোজকাড়িব লাগিব বহুত খিনি ঠাই। আহি আছো, আহিছো। এয়া হল ছট পূজার মেলা, দেখিব পাই আছে। ছট পূজা নৈর ঘাটত মানুহে স্নান করে সূর্য অস্ত যাওয়ার অপেক্ষাত রয়ে আছে ছট পূজার মেলা। আর বহু লোকে তেনেকা হেৰি আছে, কিছু ভিডিও ফুটেজ আপনার মাজত মই দেখাব নোৱাৰিম। গা ধুই থকা হয়ে আছে, কাপড় বদলি করা, বহু ধরনের তেনেকা পার্সোনাল আছে, দেখাব নোৱাৰিম। তার কারণে মই আপনার টুকুরা ভিডিও আর এটা আপলোড করিম। সাব, ধন্যবাদ।